আদালতলৈ 10 দিনৰ জিম্মাৰ পাছত অখিল গগৈক NIA বিশেষ আদালতত হাজিৰ কৰোৱা হৈছে। পুনৰ জিম্মাত বিচৰাৰ সম্ভাৱনা আছে নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিৰ। আনহাতে আজি কৃষক মুক্তি সংগ্ৰাম সমিতিৰ কাৰ্যালয় আৰু গৃহতো তালাচী চলাইছে নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে। লেপটপসহ বহু নথি পত্ৰ জব্দ কৰিছে বুলি জানিব পৰা গৈছে। আৰু উল্লেখ্য যে বুধবাৰে দিল্লীৰ পৰা গুৱাহাটীলৈ লৈ অহা হৈছিল অখিল গগৈক। এক গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনাই আছো, অখিল গগৈক হাজিৰ কৰোৱা হৈছে NIAৰ বিশেষ আদালতত। পুনৰ NIAৰ জিম্মাত বিচৰাৰ সম্ভাৱনা আছে আৰু সম্ভাৱনা প্ৰকট হৈ উঠিছে। আনহাতে আজি কৃষক মুক্তি সংগ্ৰাম সমিতিৰ কাৰ্যালয় আৰু গৃহতো তালাচী চলাইছে নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে। উল্লেখ্য যে 12 ডিচেম্বৰত যোৰহাটৰ জ্যেষ্ঠ অধিবক্তা হেমেন বৰাৰ ঘৰৰ পৰা গ্ৰেপ্তাৰ কৰিছিল কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতাগৰাকীক। আৰু তাৰ পাছতেই জোৰদাৰ তদন্ত আৰম্ভ হৈছিল, বিশেষ তদন্ত আৰম্ভ কৰিছিল অখিল গগৈৰ ওপৰত। আৰু তাৰ পাছতে এতিয়া দেখা পোৱা গৈছে অখিল গগৈক 10 দিনৰ ন্যায়িক জিম্মাত ৰাখিছিল নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে। আৰু 10 দিন নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিৰ জিম্মাত ৰখাৰ পাছত নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিৰ বিশেষ আদালতত হাজিৰ কৰোৱা হৈছে আজি। আৰু বুধবাৰে দিল্লীৰ পৰা গুৱাহাটীলৈ লৈ অনা হৈছিল অখিল গগৈক। পুনৰ জিম্মাত বিচৰাৰ সম্ভাৱনা প্ৰকট হৈ উঠিছে নেশ্যনেল ইনভেষ্টিগেশ্যন ব্যুৰৰ। আৰু আনহাতে আজি কৃষক মুক্তি সংগ্ৰাম সমিতিৰ আৰু গৃহটো তালাচী চলাইছে নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে। লেপটপসহ বহু নথি পত্ৰ জব্দ কৰিছে বুলি আমাৰ হাতত তথ্য আহি পৰিছে। উল্লেখ্য যে অখিল গগৈক গ্ৰেপ্তাৰ কৰা হৈছিল 12 ডিচেম্বৰত যোৰহাটৰ জ্যেষ্ঠ অধিবক্তা হেমেন বৰাৰ ঘৰৰ পৰা। তাৰ পাছতেই দিল্লীলৈ লৈ যোৱা হৈছিল, আৰু কিছুদিন পাছতে দিল্লীলৈ লৈ যোৱা হৈছিল কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতাগৰাকীক। নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিৰ মুখ্য কাৰ্যালয়ত ৰখা হৈছিল কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতাগৰাকীক 10 দিনৰ জিম্মাত ৰখাৰ পাছত অখিল গগৈক নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিৰ বিশেষ আদালতত আজি হাজিৰ কৰা হৈছে। মানে বুধবাৰে লৈ অনা হৈছিল অখিল গগৈক গুৱাহাটীলৈ, দিল্লীৰ পৰা গুৱাহাটীলৈ লৈ অনা হৈছিল অখিল গগৈক জিম্মাত। 10 দিনৰ ন্যায়িক জিম্মাত ৰখাৰ পাছত বুধবাৰে দিল্লীৰ পৰা গুৱাহাটীলৈ লৈ আনিছিল কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতাগৰাকীক। আৰু আজি 10 দিনৰ জিম্মাৰ পাছত অখিল গগৈক নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিৰ বিশেষ আদালতত হাজিৰ কৰোৱা হৈছে। পুনৰ নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে জিম্মাত বিচৰাৰ সম্ভাৱনাও প্ৰকট হৈ উঠিছে। আনহাতে আজিৰ দিনটোতেই কৃষক মুক্তি সংগ্ৰাম সমিতিৰ কাৰ্যালয় আৰু গৃহতো তালাচী চলাইছে নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে। লেপটপসহ বহু নথি পত্ৰ জব্দ কৰিছে বুলি আমাৰ হাতত তথ্য আহি পৰিছে। আনহাতে আমাৰ হাতত আহি পৰা শেহতীয়া তথ্য অনুসৰি আজি পুৱাৰে পৰা অখিল গগৈৰ বাসগৃহটো তালাচী চলাইছে নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে। আৰু এই তালাচীসমূহ অব্যাহত থাকিব বুলি জানিব পৰা গৈছে। উল্লেখ্য যে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতাগৰাকীক গ্ৰেপ্তাৰ কৰাৰ পাছৰে পৰা ৰাজ্য চৌদিশে ব্যাপক চাঞ্চল্য বিৰাজ কৰিছিল। কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতাগৰাকীৰ মাতৃ প্ৰিয়দা গগৈয়ে অনশনত বহাও পৰিলক্ষিত হৈছিল। আৰু তাৰ পাছতো কিন্তু কোনো ধৰণৰ লৰচৰ নিজৰ স্থিতিৰ পৰা লৰচৰ হোৱা নাছিল নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে। আৰু তালাচীৰ পাছত তালাচী চলাই গৈছিল নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে। আনহাতে ৰাজ্যত নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে আন্দোলনৰ সময়ত উচতনিমূলক মন্তব্য কৰাৰ অভিযোগ উত্থাপন কৰি কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতা অখিল গগৈক গ্ৰেপ্তাৰ কৰিছিল নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে। আৰু লগতে মাওবাদীৰে অখিল গগৈৰ সম্পৰ্ক থকাৰ অভিযোগ উত্থাপিত কৰি দিল্লীলৈ লৈ যোৱা হৈছিল। অখিল গগৈক গ্ৰেপ্তাৰ কৰাৰ পাছতে ৰাজ্যজুৰি ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। অখিল গগৈক মুক্তিৰ দাবীত কেৱল অসমতে নহয় দিল্লীতো তীব্ৰ আন্দোলনৰ সূত্ৰপাত হোৱা পৰিলক্ষিত হৈছিল। আৰু বুধবাৰে সন্ধিয়া অখিল গগৈক নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে দিল্লীৰ পৰা এয়াৰ ইণ্ডিয়াৰ বিমানযোগে গুৱাহাটীলৈ লৈ আনে। আৰু বিমানবন্দৰৰ পৰা নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চি আৰু মহানগৰ আৰক্ষীয়ে বিমানৰ পৰা নমাই কাৰ্গো দুৱাৰেৰে আৰক্ষীৰ কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত গুৱাহাটীলৈ লৈ আনে অখিল গগৈক। কিন্তু আৰু তাৰ পাছতেই আজিৰ আদালতত হাজিৰ কৰোৱা হৈছে NIAৰ বিশেষ আদালতত হাজিৰ কৰোৱা হৈছে অখিল গগৈক। আনহাতে গুৱাহাটীস্থিত অখিল গগৈ বাসগৃহটো তালাচী চলাইছে আৰক্ষী তথা
নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে কৃষক মুক্তি সংগ্ৰাম কমিটিৰ কাৰ্যালয়তো তালাচী চলাইছে নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে আৰু এই তালাচীসমূহ অব্যাহত থাকিব তদন্ত অব্যাহত থাকিব বুলি সদৰি কৰিছে নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে। কা বিৰোধী আন্দোলনত বলিষ্ঠ কণ্ঠ প্ৰদৰ্শন কৰা কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতা অখিল গগৈ তথা শৃংখল চলিহাক গ্ৰেপ্তাৰ কৰা হৈছিল আৰু গ্ৰেপ্তাৰৰ পাছতেই যথেষ্ট তৎপৰতা দেখা পোৱা গৈছিল প্ৰশাসনৰ। আৰু শৃংখল চলিহাৰ বাসগৃহটো আজি পুৱা 6:30 তালাচী চলাইছিল CID আৰু আৰক্ষী প্ৰশাসনে। তাৰ পাছতেই অখিল গগৈৰ তথ্য পোহৰলৈ আহিছে। অখিল গগৈৰ গুৱাহাটীস্থিত বাসগৃহত তালাচী চলাইছে নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে। আনহাতে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ কাৰ্যালয় তথা গৃহসমূহতো তালাচী চলোৱা পৰিলক্ষিত হৈছে নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিৰ। আৰু তাই তালাচীত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ কাৰ্যালয় আৰু গৃহত তালাচী চলোৱাৰ পাছত লেপটপসহ বহু নথি পত্ৰ জব্দ কৰিছে বুলি আমাৰ হাতত শেহতীয়াভাৱে তথ্য আহি পৰিছে। উল্লেখ্য যে অখিল গগৈ গ্ৰেপ্তাৰ কৰা হোৱাৰ পাছৰে পৰা যথেষ্ট তৎপৰতা দেখা পোৱা গৈছিল নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিৰ। আনহাতে কৃষক মুক্তি সংগ্ৰাম কমিটিৰ নেতাগৰাকীক মোকলাই দিয়াৰ দাবীত মুক্তি দিয়াৰ দাবীত বিভিন্ন ধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছিল প্ৰতিজন অসমীয়াই। প্ৰতিবাদ কৰি অনশনত বহিছিল অখিল গগৈৰ মাতৃ প্ৰিয়তা গগৈও। আৰু তেওঁৰ যি অনশন আছিল সেই অনশনলৈ কিন্তু ভ্ৰূক্ষেপ নকৰিলে চৰকাৰ প্ৰশাসনে। আৰু তাৰ পাছতেই পুনৰ প্ৰতিবাদমুখৰ হৈ পৰিছিল কৃষক মুক্তি সংগ্ৰাম কমিটিৰ নেতা অখিল গগৈৰ মাতৃ প্ৰিয়তা গগৈ। তৎসত্ত্বেও কিন্তু চৰকাৰে কোনো ধৰণৰ বৰ্তমান পৰ্যন্ত গুৰুত্ব আৰোপ কৰা নাই। প্ৰশাসনৰ তৰফৰ পৰা তথা নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চি নিজৰ স্থিতিত অটল হৈ আছে। আৰু এনে পৰিপ্ৰেক্ষিতত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতাগৰাকীৰ বাসগৃহত আজি তালাচী চলাইছে। উল্লেখ্য যে শৃংখল চলিহাৰ বাসগৃহটো শিৱসাগৰস্থিত বাসগৃহত আজি পুৱা 6:30 CID তথা আৰক্ষী প্ৰশাসনে তালাচী অভিযান চলাইছিল। আৰু পুনৰবাৰ শেহতীয়া তথ্য অনুসৰি আজি কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতা অখিল গগৈৰ গুৱাহাটীস্থিত বাসগৃহতো তালাচী চলাইছে নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে। সমান্তৰালভাৱে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ কাৰ্যালয়তো তালাচী চলাইছে আৰু এই তালাচীসমূহত লেপটপসহ বহু নথি পত্ৰ জব্দ কৰিছে বুলি আমাৰ হাতত শেহতীয়াভাৱে তথ্য আহি পৰিছে। উল্লেখ্য যে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতা অখিল গগৈক কা বিৰোধী আন্দোলনত উচতনিমূলক মন্তব্য কৰাৰ বাবেই গ্ৰেপ্তাৰ কৰিছিল। মাওবাদীৰ সন্দেহতো গ্ৰেপ্তাৰ কৰিছিল কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতাগৰাকীক। আৰু তাৰ পাছতেই আদালতৰ হাজিৰ কৰোৱা হৈছে আজি নিয়াৰ আদালতত হাজিৰ কৰোৱা হৈছে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতাগৰাকীক। আনহাতে আমাৰ হাতত আহি পৰিছে আন এক গুৰুত্বপূৰ্ণ খবৰ। আদালতৰ চৌহদত সম্পূৰ্ণৰূপে মৌনতা অৱলম্বন কৰিছে অখিল গগৈয়ে গোচৰটোৰ 2019 কিন্তু গ্ৰেপ্তাৰ হৈছে 10 বছৰৰ পাছত। 2009 মাওবাদীৰে জড়িত এক গোচৰত সাঙুৰ খাই গ্ৰেপ্তাৰ কৰিছে অখিল গগৈক। আৰু আজি পুনৰ আদালতত হাজিৰ কৰোৱা হৈছে অখিল গগৈক। নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে গ্ৰেপ্তাৰৰ পাছতেই 10 দিনৰ জিম্মাত লৈছিল কৃষক মুক্তি সংগ্ৰাম কমিটিৰ নেতাগৰাকীক। আৰু নিয়াৰ 10 দিনীয়া জিম্মাৰ অন্তত আজি পুনৰ অখিল গগৈক হাজিৰ কৰোৱা হৈছে নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিৰ বিশেষ আদালতত। নিয়াৰ আদালতত প্ৰৱেশৰ পথত
সাংবাদিকৰ প্ৰশ্নৰ বিপৰীতে নিমাত থকা পৰিলক্ষিত হ'ল অখিল গগৈ। সম্পূৰ্ণ মৌনতাৰ মাজতেই সাংবাদিকসকলক প্ৰশ্ন কৰিছে যে আপোনালোক ভালে আছেনে। এষাৰি মন্তব্যৰ বাদে আৰু একো মন্তব্য নকৰিলে অখিল গগৈয়ে। লাইন লাইন পাতি লাইন আরে আপনি ভালো আছেন।